মৰিয়নী সমষ্টিৰ অন্তৰ্গত নগছাৰী 1976 বৰ্ষ নগছাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনীয়ে বিদ্যালয়খনৰ প্ৰতিষ্ঠাপক অধ্যক্ষ প্ৰয়াত ললিত চন্দ্ৰ বৰপূজাৰী সভাটিৰ ক্ষেত্ৰত এখন হেতু নিৰ্মাণ কৰি দেখুৱালে গুৰু শিষ্যৰ প্ৰকৃত প্ৰেম। ললিত বৰপূজাৰী এজন শিক্ষকেই নহয়, তেখেত এজন শিক্ষিত সমাজ গঢ়োতা আদৰ্শবাদ ব্যক্তি আছিল। 2001 চনৰ 14 মাৰ্চত তেখেতৰ দেহাৱসান ঘটিছিল। নগছাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখতে থকা তেখেতৰ সমাধি ক্ষেত্ৰলৈ যাবৰ বাবে অসুবিধা হোৱা অনুভৱ কৰি 1974 বৰ্ষৰ নগছাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে সমাধি হেতু নাম দি এখন ষ্টীলৰ দলং নিৰ্মাণ কৰোৱাই উৎসৰ্গা কৰে। প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে গুৰু শ্ৰদ্ধাৰ এক আদৰ্শ দাঙি ধৰে নৱপ্ৰজন্মৰ আগত। এই সমাধি ক্ষেত্ৰখনৰ কাৰ্যসূচী বন্তি পৰ্যালন কৰি শুভাৰম্ভণি কৰে প্ৰাক্তন ছাত্ৰ সন্মিলনৰ কোষাধ্যক্ষ ভৈৰৱ মহন্তই আৰু ফিটা কাটি হেতুৰ পথ মুকলি কৰে বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ অলকানন্দ চুতীয়াই। সমাধিৰ স্মৃতি ফলক উন্মোচন কৰে প্ৰাক্তন ছাত্ৰ তথা অসম কৃষি বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক পূৰ্ণচন্দ্ৰ বৰুৱাই। বিশেষকে যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে এই আয়োজন কৰিছে তেখেতসকললৈ আমাৰ অন্তৰৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। দেউতাৰ আমি এই কামটোত বৰ সুখী হ'লোঁ। তেওঁলোকে যে ইমান দিন পেলাই থোৱা বস্তু এটা এই ব্যস্ততা যে কৰিবলৈ লৈছে, তাৰ কাৰণে তেখেতসকললৈ আমাৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ, যাতে পিছৰ কামখিনিও তেওঁলোকে আগবঢ়াই নিয়ে। আৰু সমাধি হেতুত এখন সমাধিত আমি এখনি হেতু আজি উন্মোচন কৰিলোঁ আৰু সেই উন্মোচনৰ অনুষ্ঠানটি মুকলি কৰিলে আমাৰ শিক্ষাগুৰু শ্ৰদ্ধেয় শ্ৰীযুত অলকা চুতীয়া ছাৰ। আৰু এই কামটো কৰিবলৈ পাই আমি অতি সুখী হৈছোঁ, কাৰণ পূজাৰী ছাৰ কেৱল এজন ব্যক্তিয়েই নহয়, তেওঁ গোটেই শিক্ষানুষ্ঠানখনক আগবঢ়াই লৈ গৈছে। এই আন্ধাৰ পুৰণি যি নগছাৰীৰ ওচৰলৈ আন্ধাৰ এটা যুগ আছিলে বুলি ক'ব পাৰি, তাৰ পৰা পোহৰলৈ অনাত তেখেতৰ যি বৰঙণি, সেই বৰঙণি কেতিয়াও তুলনা নহয়। তেখেতক আমি শ্ৰদ্ধাৰে সুঁৱৰিছোঁ, য'তে আছে সুখেৰ শান্তিৰে থাকক, এই পৰম ইজ পৰমৰ ওচৰত প্ৰাৰ্থনা জনাই মই তেখেতক প্ৰতি পুনৰ শ্ৰদ্ধা। মৰিয়নীৰ পৰা কৃষ্ণ প্ৰসাদ শৰ্মাৰ ৰিপৰ্ট, ডিবি নিউজ।